2000 চনত অসমত আলফা আছিল, য'তে ত'তে মানুহ মাৰিছিল, খোলাকে মই কওঁ কথাবিলাক। কৰ্মচাৰীয়ে দৰমহা পোৱা নাছিল, ডেকা ল'ৰাবিলাকে চাকৰি পোৱা নাছিল, MOU কৰি সেই সময়ৰ BJP ৰাজ্যৰ AJP চৰকাৰে MOU কৰি চাকৰি প্ৰক্ৰিয়াটো বন্ধ কৰি দিছিল। তৰুণ গগৈ ডাঙৰীয়া প্ৰেচিডেণ্ট হিচাপে ধুবুৰীলৈকো আহিছিল, শদিয়ালৈকো গৈছিল। এই তিনিটা সমস্যা সমাধান কৰিবৰ কাৰণে ৰাইজে তেওঁক মুখ্যমন্ত্ৰী পাতিছিল। আমি 2001 চনত মুখ্যমন্ত্ৰী হোৱাৰ পাছত তৰুণ গগৈ ডাঙৰীয়াই কৰ্মচাৰীসকলক প্ৰেছ কনফাৰেঞ্চ কাৰণে মই ছুটি কৰিছোঁ, সময়মতে দৰমহা দিলে, বকাৰা দিলে, মৰগীয়া বানচ দিলে, আলফাক মাতি আনি উগ্ৰপন্থী সমস্যা আপোনাৰ নাইকিয়া কৰিবলৈ যত্ন কৰিলে, আৰু MOU কেন্দ্ৰীয় চৰকাৰৰ পৰা বাতিল কৰি চাকৰি বাকৰি দিয়া আৰম্ভ কৰিলে। তাৰপিছত আছুত মাতি আনি NRCৰ মাধ্যমেৰে 1971 চনৰ 25 মাৰ্চৰ আগত অহা সকলো লোকক NRCৰ মাধ্যমেৰে এই সমস্যাটো সমাধান কৰিবলৈ বিচাৰিলে। 2001ত ৰাইজে আমাক সমৰ্থন কৰিলে, 2006ত ৰাইজে আমাক সমৰ্থন কৰিলে, 2011ত আমাক সমৰ্থন কৰিলে, 2016ত আমাক সমৰ্থন নকৰিলে। এইকাৰণে নকৰিলে, সেই সময়ত BJPয়ে কেন্দ্ৰত আহি ক'লে যে তৰুণ গগৈ চৰকাৰেই নহয়, গোটেই ভাৰতবৰ্ষত কংগ্ৰেছে কোনো ধৰণৰ চাকৰি বাকৰি দিব পৰা নাই, আমি 2 কোটিকৈ চাকৰি দিম। এইবিলাক কথা এতিয়া উঠে নুঠে মই নাজানো। বছৰি 2 কোটি আগ দিবা বুলি শুনাৰ লগে লগে গোটেই যুৱকসকল তেওঁলোকৰ ফালে গুচি গ'ল। কাৰণ কংগ্ৰেছে 2 কোটি টকা দিম বুলি নকয়, লাগিলে ক্ষমতাত নাহিব। মানুহে ভাবিলে যে BJP আহিলে 2 কোটিকৈ চাকৰি পাম। আজি আপোনাৰ কেইবছৰ হৈ গ'ল, 9 বছৰ 10 বছৰ 2 কোটি 2 কোটি 2 কোটি 2 কোটি 2 কোটি 20 কোটি চাকৰি পালেতো আহে, সেইবিলাকে কথা কিহৰ কাৰণে গ'ল আপোনাক সেইটো কৈছোঁ, মানুহ আশাত গ'ল। আপোনালোকে চাব, সেই সময়ত এগৰাকী মহিলা এনেকৈ পাকঘৰৰ পৰা ওলাই আহে, আহি পেলাই কয় যে কংগ্ৰেছ কা দিন মে হাম কেছে ৰচেৰী ঘৰ মে যায়েঙ্গে। এটা এটা গেছৰ দাম কংগ্ৰেছে 450 টকা কৰি দিলে। লগে লগে পদুম ফুল পা আহে, আহি পেলাই কয় যে পদুম ফুলক ভোট দিয়ক, আমি 450 টকাৰ গেছটো 200 টকা কৰি দিম। ৰাইজে আশাত বন্দী মহিলাসকল, আমাৰ কংগ্ৰেছৰ মহিলা যিসকলে মামনি আঁচনি পাই আছিলে, মাজনী আঁচনি পাই আছিলে, সেই মহিলাসকলে গৈ BJPক ভোট দিলে। এনেধৰণেৰে বিভিন্ন ধৰণেৰে কংগ্ৰেছৰ বিৰুদ্ধে এটা অপপ্ৰচাৰ চলোৱাৰ ক্ষেত্ৰত এই হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈছিল যে 25 লাখকৈ যদি কেন্দ্ৰই 2 কোটি দিয়ে, আমি বছৰি 25 লাখকৈ দিওঁ। এতিয়া 25 লাখকৈ 8 বছৰ হ'ল, এতিয়া 1 কোটি 50 লাখ দিব লাগে, তেওঁ 1 লাখ লৈয়ে টানাটানি। সেই সময়তে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ আৱিৰ্ভাৱ হ'ল, আৰু বদৰুদ্দিন আজমল ডাঙৰীয়ায়ো BJPৰ লগত লগ খাই আপোনালোকক ইয়াৰ আগত কোৱাৰ দৰে একেখিনি কথা কোৱা নাই, এক অস্থিৰ পৰিৱেশৰ সৃষ্টি কৰিলে, যাৰ যোগেদি সাময়িকভাৱে মানুহে এই কথাবিলাক মানি ল'ব। এতিয়া ৰাইজে বিচাৰ কৰিছে যে সেই কথাবিলাকৰ কাৰণে আমাৰ সৰ্বনাশ হ'ল। আজি বদৰুদ্দিন আজমল ডাঙৰীয়াক যদি ইয়াৰ পৰা আমি নপঠিয়ালোহেঁতেন, আমি ধুবুৰীখন কিমান পিছুৱাই গৈছোঁ। আজি তেওঁ কয় যে মই আজমল 40 আজমল 60 বহুত শিক্ষা দীক্ষা দিছোঁ, বহুত আমি ল'ৰাক আমি বিভিন্ন ঠাইত IIT পৰা আৰম্ভ কৰি বিভিন্ন ঠাইত আমি ছিট পাইছোঁ। ধুবুৰীৰ মানুহ চাওকচোন, দুখীয়া মানুহ কোনটো তাত পঢ়িছে, এটা এটা ল'ৰা পঢ়াবৰ কাৰণে 2.5 লাখ 3 লাখ টকা লাগে, ধনী মানুহখিনিৰ লগত তেওঁৰ সম্বন্ধ। সেইকাৰণে আমি কৈছোঁ যে এই কথা বতৰাবিলাক ধুবুৰীত আমি বহুদিন এইখিনি পিছুৱাই গ'ল। বদৰুদ্দিন আজমল ডাঙৰীয়াৰ কাৰণে এই অঞ্চলত প্ৰায় 100 বছৰ পিছুৱাই গ'ল, আৰু আপোনাৰ পিছুৱাই থাকিব নোৱাৰে। আমি দুখীয়া হ'ব পাৰে, আত্মসন্মান লৈ আত্মসন্মান আমাৰ এতিয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ধনী মুছলমানটোক দেখিলে তেওঁক এইবিলাক কথা নকয়, দুখীয়াটোক দেখিলে অই মিয়া অই মিয়া বুলি কয়। গতিকে আৰ্থিকভাৱে স্বচ্ছল হৈ, কাৰণ এই মানুহখিনি কৰ্ম কৰি পালোঁ, চৰকাৰক দিয়ক নিদিয়ক ইমান ডিপেণ্ডেণ্ট নহয়, গতিকে এই মানুহখিনিক যাতে মানসিকভাৱে শিক্ষা দীক্ষা কৰি, আৰু বহুত আপোনালোকে যেতিয়া শিক্ষা দীক্ষা দি নিজেই ল'ৰাটোক দুখীয়া মানুহটোৱে যাতে ভালকৈ পঢ়া শুনা কৰায়, দুখীয়া ল'ৰাটো যাতে ভালকৈ আপোনাৰ পঢ়া শুনা কৰি ডক্টৰ ইঞ্জিনিয়াৰ হ'ব পাৰে, এই কথা বতৰাবিলাক পৰিত্যাগ পাবৰ কাৰণে আজি আপোনালোকৰ যোগেদি ৰাইজক আহ্বান জনাইছোঁ।